মৰঙী জাতীয় পৰিষদৰ সভাপতি লুইনজ্যোতি গগৈক বিপুল আদৰণি, দুই শতাধিক অগপ কংগ্ৰেছ কৰ্মীৰ এজেপিত যোগদান। 2021ত হ'ব জাতীয়তাবাদৰ চৰকাৰ, কাৰোবাৰ অনুগ্ৰহত জাতীয়তাবাদ তিষ্ঠি থাকিব নোৱাৰে। ৰাষ্ট্ৰীয় দলৰ অক্সিজেন গ্ৰহণ কৰি শক্তিশালী জাতীয়তাবাদ হ'ব গঠন হ'ব নোৱাৰে। ক্ষুৰধাৰ সমালোচনাৰে থকা সৰকা কৰে বিজেপি অগপক। আজি অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সৰুপথাৰ সমষ্টিৰ মৰঙী মৌজাত উপস্থিত হোৱাৰ লগে লগে মৰঙী কানাইঘাটৰ পৰা সমৰ্থকসকলে বিশাল মটৰ চাইকেলে শোভাযাত্ৰা কৰি আদৰি আনে দৈগ্ৰুঙলৈ। দৈগ্ৰুং নাট্য মন্দিৰৰ প্ৰাংগণত অনুষ্ঠিত হোৱা ৰাজহুৱা সভাত ভাগ লয় সভাপতিগৰাকীয়ে। জাতীয় পৰিষদৰ সম্পাদক ৰাজু ফুকন আৰু দিয়ক হাজৰিকাৰ লগতে যুটীয়া সম্পাদিকা মৈত্ৰী প্ৰিয়দৰ্শিনী মহিলা শক্তিৰ সভানেত্ৰী ৰঞ্জু বৰাৰ উপস্থিতিত উক্ত সভাত 200+ অগপ কংগ্ৰেছ কৰ্মীয়ে জাতীয় পৰিষদত যোগদান কৰে। অন্যহাতে সৰুপথাৰ সমষ্টিৰ ভৰিদি পংকা সপ্ত শ্বহীদৰ শ্বহীদ বেদীত সেৱা আগবঢ়াই শ্ৰদ্ধাঞ্জলি জনায়। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইমছ।